A very good evening, সকলোকে আজি আমি পঢ়িম conquest of Sindhৰ পৰা conquest of Sindh alliance of Tilsit আসলে 1807ত কাৰ মাজত চাওক ৰাছিয়া আৰু ফ্ৰান্সৰ মাজত ৰাছিয়া আৰু ফ্ৰান্স তো এখন ইন্ডিয়া আছে এৰত সিন্ধ আছে ৰাইট তো ৰাছিয়া ওপৰত আছে আৰু ফ্ৰান্স গম পায় নে ক'ত আছে ফ্ৰান্স মানে ফ্ৰান্স য'ত আছে প্লাস ফ্ৰান্স ইফালৰ পৰা আছে ফ্ৰান্স প্লাস ৰাছিয়া Very interesting প্রশ্ন why the word Tilsit জেগাৰ নাম জেগা যেনেকে ট্ৰিটি অফ সালবাই ট্ৰিটি অফ সেৰিঙ্গাপট্টনম শুনিছেনে ট্ৰিটি অফ ইয়ান্দাবু শুনিছেনে yes একেটাই ৰিজন ট্ৰিটি এলায়েন্স অফ টিলসিট এনেকুৱা হ'ব So it's a condition of combined invasion of India by land route. দুইটা পুরা land route দি ইন্ডিয়া আক্রমণ করার কথা ঠিক আছে এতিয়া ইন্ডিয়ার আছে ইংলিশ বিলাক ঠিক আছে Treaty of Eternal Friendship 1809ত কৰিলে 1807ত কি হৈছিলে আৰু দুবছৰ পিছত 1809ত কি হৈছিলে Eternal friendship eternal মানে কি BFF full form জানে না আপোনালোকে BFF কিমানে জানে BFF full form আপোনালোকৰ BFF আছে নে কোনোবা Best friends forever yes Best friend forever বুলি কৈ পিনে স্কুলৰ পিছত চিনি নাপায় So BFF বনাই ললে ইংল্যান্ডৰ হয়নে আপুনি ৰিয়েক্ট কৰিলে মই গম নাপাওঁ আপোনালোকে টাইপ কৰিব লাগিব ৰিয়েক্টটো হাহা ক'ব লাগিব এগ্ৰি টু বা এনেকে টাইপ কৰিব লাগিব মই ইফালে এখন স্ক্ৰিনত চালে কেতিয়াবা দেখো আৰু সো ক্লাসটো সিরিয়াস হৈ থাকিবলৈ বুলি কোনো কথা নাই ন ক্লাসটো একদম সিরিয়াস হৈহে বুজিম আমি একদম লাইফ না হাঁহি ধেমালিৰ মাজত আমি বুজি থাকিম কি আছে প্ৰবলেম ক'ৰবাত লিখা আছে একদম পুৰা সিরিয়াস হৈ পিনে বহিম আৰু মানে Treaty of Eternal Friendship with Sindh agreed to exclude France from Sindh Friends হওক আমি ফ্ৰেন্সৰ লগত দোস্তি নকৰিম দেই এনেকে সিন্ধক ক'ব ক'লে আপোনালোকে তোমালোকে ফ্ৰেন্সৰ লগত দোস্তি নকৰিবা to exchange agents at each other's court Sindh agent Englishত আহিব agent আৰু Englishৰ agent Sindhত থাকিব এতিয়া এইটো কয় alliance যেতিয়া subsidiary alliance হয় তেতিয়া ইংলিছৰ কোৰ্টত যায় নে যিখন সাবসিডিয়ারি এলায়েন্সৰ পৰা ইংলিছৰ কোৰ্টত যায় নে অকল ইংলিছৰ কোৰ্টৰ পৰা আহে What do you think অকল ইংলিছৰ কোৰ্টৰ পৰা সাবসিডিয়ারি এলায়েন্সৰ ষ্টেটখনৰ লগত মানুহ থাকে নে কি ইয়াত ইকুৱেল ইয়াত ফ্ৰেন্ডশিপৰ কথা কৈছে ইকুৱেল ফ্ৰেন্ডশিপৰ কথা ধৰিব পাৰিছে নে both ways Subsidiary Alliance of both ways থাকে নেকি I'm not sure both ways থাকে নে নাথাকে Subsidiary Alliance of মই জনাত অকল ইংলিছৰ থাকে ইংলিছে সাপোজ হায়দৰাবাদৰ লগত Subsidiary Alliance কৰিছে তো হায়দৰাবাদৰ এজন দূত
ইংলিছৰ কেম্পত থাকিব নেকি নে ইংলিছৰ এজন দুত হায়দৰাবাদৰ কেম্পত থাকিব কোনটো আপোনালোকে ভাবে আৰু লেটাৰ ওকে সো এইবিলাক কনসেপ্টস আপোনালোকে বিল্ড কৰি গলে হৈ গল এতিয়া সিন্ধক ইমান সিন্ধৰ লগত কিয় ফ্ৰেণ্ডশিপ সিন্ধৰ লগত কেলে বেষ্ট ফ্ৰেণ্ডছ ফৰএভাৰ 1809 ত কিয় কলে কি ৰিজন আছে কিবা স্বাৰ্থ আছে নেকি স্বাৰ্থ মোৰ স্বাৰ্থ আছে না এইকাৰণে মোৰ লগত বন্ধুত্ব কৰিছে কিবা স্বাৰ্থ আছে কি বাফাৰ ষ্টেটতকৈ বেছি এলায়েন্স কৰি লৈছে নহয় पूरा दोस्ती ये दोस्ती हम नहीं तोड़ेंगे কি হব পিছলে চাব এতিয়া এই যে ফ্ৰেণ্ডশিপ পুৰা ইন্টিমেসি পিছলে কি হব চাব Lord Auckland, Governor General 1836. Sindh equal to saving India from Russia and counter Afghans. Afghans are Russia pa bosa bole Sindh main. Sindh accepts Subsidiary Alliance in 1839. 1809 or 1839. 1809 Sindh ki অবস্থা আসলে alliance আর 1839 কি হল সিন্ধৰ অবস্থা subsidiary alliance clear हो गया yes alliance और subsidiary alliance में जो difference की First Anglo-Afghan War হৈছিলে 1839 about 42 oh my god এইটো চাওকচোন fought in where কাজিয়া লাগিছে ইংলিছ আৰু আফগানে আৰু কাজিয়া লাগিছে কাৰ ঘৰত দেখিছেনে সিন্ধৰ তাত English suffered terribly in the hands of Afghan with a corresponding loss of prestige. Loss of all इज्जत का वाट लग गया कार इज्जत का वाट लग गया ইংলিছৰ ভাবক আফগানৰ লগত হাৰি গল ইপিনে ই সাবসিডিয়ারি এলায়েন্স কৰি আছে মানুহৰ লগত বেলেগক প্ৰটেক্ট কৰিব নিজকে প্ৰটেক্ট কৰিব পৰা নাই কেনেকুৱা লাজৰ কথা হ'ব নিজকে প্ৰটেক্ট কৰিব পৰা নাই তেতিয়াই এটা ডায়লগ মাৰি দিব লাগিছিল বাকি প্ৰিন্সলি স্টেটস বিলাকে इंग्लिश के भरोसे मत रहो क्या पता इंग्लिश तुम्हारे भरोसे बैठा है to compensate they annexed Sindh ভাবক হাৰিলে আফগানিস্তানৰ লগত খঙত সিন্ধক এনেক্স কৰি ললে কি জমনি Elphinstone কি কমেন্ট কৰিছে coming from Afghanistan it put one in mind of a bully who has been knocked in the street and went home to beat his wife in revenge ৰাস্তাত কাবাৰ পৰা মাৰ খালে ঘৰত আহি পিনে ঘৈণীয়েকক মাৰিছে এই বুলিটো হেটো অৱস্থা ইংলিছৰ হল ক্লিয়াৰ নে কনকুৱেষ্ট অফ Sindh to কি conquest of Sindh clear এটা conquest of Sindh এটা মানে বম জমনি কথা আৰু সবৰে ক্লিয়াৰ কাবাৰ ডাউট আছে কিবা 1807 কি হৈছিলে কিবা এলায়েন্স হৈছিলে কাবাৰ মাজত ফ্ৰেন্সে কাবাৰ লগত ফ্ৰেণ্ডশিপ কৰিছিলে ফ্ৰেন্সে কাৰ লগত ফ্ৰেণ্ডশিপ কৰিছিলে
ৰাছিয়াৰ লগত আৰু হেখন এলায়েন্সৰ নাম কি আছিলে জানেন আপোনালোকে টিলসিট আছিলে আৰু তাৰ পিছত ইংলিছে কাৰ লগত ফ্ৰেণ্ডশিপ কৰিলে জনম জনম তোমাৰ হৈ থাকিম বুলি কাৰ লগত ক'লে সিন্ধৰ লগত ঠিক আছে আৰু কোন চনত এটো এনে আৰু এইবোৰ নুখুদে এনে আপুনি জানিলে আৰু 1809 এনে ৰিভাইজ কৰি থাকিবচোন এইবিলাক কাৰণ কি যিমানে আপোনালোকে মনত ৰাখিবলৈ চেষ্টা কৰে ন নিউৰেল নেটৱৰ্ক বনে আপোনাৰ অসুবিধা নহয় একো নিউট্ৰেল নেটৱৰ্ক নহয় নিউৰেল নেটৱৰ্ক ঠিক আছে কেতিয়াবা কামত আহি যাব পাৰে সো মনত ৰাখিব চেষ্টা কৰক আৰু ফাৰ্ষ্ট এংলো-আফগান ৱাৰ কোড ফট কৰা হৈছিলে ফাৰ্ষ্ট এংলো-আফগান ৱাৰ কোড ফট কৰা হৈছিলে আৰু who won this war first Anglo-Afghan war 1839 to 42 সিন্ধত ফাইট কৰিছিলে আফগান won yes এইবিলাকে মেইন কথা এইবিলাক ভালকে বুজি পালে কনসেপ্ট ক্লিয়াৰ conquest of Punjab weakness of Mughals and invasion of Ahmad Shah Abdali created a general confusion and anarchy in Punjab. Ahmad Shah Abdali কোন আসলে কোন দেশৰ আসলে কোন দেশৰ আসলে Ahmad Shah Abdali organized Dal Khalsa consolidated further. Dal খাবা না Dal Khalsa হ'ব লাগে এটো Afghaner. The Sikhs consolidated in missiles. Missiles mane equal or alike. Which were military brotherhood with a democratic setup. Asoit kotha. Democracy. Democratic setup. Democracy is an idea popular hobo dhorise. Democratic setup mane ki teoloke vote kori pine teolokor sardarjon select kore. Elect kore to be precise. Clear ne? 12 important missiles asile. But Sukar Chakya missile rose to prominence. Tare asile Ranjit Singh blood and iron policy carved out an independent kingdom. Ei blood and iron policy mane ki hai? Blood and iron policy logot joito thoka aru dujon manhor naam kobo parile bor bohia hobo. Blood and iron policy number 1 কব পাৰিবনে কাবাৰ নাম ব্লাড এণ্ড আয়ৰন পলিচি লগত জড়িত খুব সুন্দৰ বিস্মাৰ্কৰ কথা কৈছে বিস্মাৰ্ক আৰু ব্লাড এণ্ড আয়ৰন পলিচি নাজানে ওকে সৰ্দাৰ বাকিখিনি কক সৰ্দাৰ যাৰ উপাধি আছিলে সৰ্দাৰ খান বুলি কৈ নিদিব কাইণ্ড অফ সৰ্দাৰ খানো একেটা কামে কৰিছিলে বাৰু ব্লাড এণ্ড আয়ৰন পলিচি লৈছিলে সৰ্দাৰ বল্লভ ভাই পটেল yes blood and iron policy মানে blood মানে গম পাইছে নহয় war আৰু হাখন iron মানে will iron মানে হাখন मेरा वचन ही शासन है clear blood and iron policy yes or no কাবাৰ কিবা ডাউট আছে blood and iron তো হ'ব নালাগিছিলে এটো কিয় বেলেগ হ'ব লাগিছিলে এনেকে ডাউট আছে Treaty of Amritsar 1809 Tripartite Treaty 1838 Ranjit Singh died 1839 process of decline began 1857 আগতে মৰি থাকিলে Ranjit Singh Treaty of Amritsar কৰিলে 1809 ত
আৰু treaty tripartite treaty 838 কৰিলে ঠিক আছে এতিয়া first Anglo-Sikh war 1845-46 Treaty of Lahore 1846 Treaty of Bhairowal 1846 ইয়াৰ পৰা মেইনছত কোৱেশ্চন আহে নেকি ইয়াৰ পৰা মেইনছত কোৱেশ্চন মই ইমান দেখা নাই ফিল্মছতো বহুত কম আহে ঠিক আছে আপুনি ভাবক এক সেকেন্ড হা Oh, sorry. কেটা প্ৰশ্ন আহিব মডাৰ্ণ ইণ্ডিয়াৰ পৰা জানে নে নাজানে কেটা প্ৰশ্ন আহিব কেটা প্ৰশ্ন আহিব নো আইডিয়া হিষ্ট্ৰীৰে গোটেই 10টা বা 12টা প্ৰশ্ন আহিব তো মডাৰ্ণ ইণ্ডিয়াৰ পৰা কেটা আহিব আৰু 4টা বা 5টা তাৰে ভিতৰত এইটো এটা দিবনে নাই আই কেতিয়াবা বহুত দিন বেয়া থাকিলে এটা দিব পাৰে বাকি কিটাটো পাৰিবই সো সেইকাৰণে লুসেন অবজেক্টিভ জিকে ৰক্স যিমান কিটা প্ৰশ্ন লাগে ন 5টাৰ ভিতৰত মই কম 5টাই লুসেন অবজেক্টিভ জিকে পৰা আহি যাব বা আপোনালোকে আৰু কি কৰিব প্ৰিলিমছৰ কাৰণে কি কৰিব ভেৰি গুড লুসেন ফলো কৰিছে APSC PYQ plus UPSC PYQ plus newspaper পঢ়িলে খতম ঠিক আছে লুসেন এন্ড পিয়ারসন ওকে UPSC PYQ পাই যাব পিয়ারসনত আৰু APSC PYQ পাই যাব এইখিনি কৰিলে খতম ক্লিয়াৰ আপোনালোকৰ প্ৰিলিমছ সফা হৈ গল আৰু এইখিনিতে আপোনালোকে 6000 কোৱেশ্চনছ পাব ঠিক আছে yes or no কাৰোবাৰ কিবা ডাউট আছে প্ৰিলিমছ কেনেকৈ ক্লিয়াৰ কৰিব লাগে আৰু মেইনছ কেনেকৈ ক্লিয়াৰ কৰিব লাগে মেইনছৰ কাৰণে 45 ডেজ থাকিব প্ৰিলিমছ পাছ কৰাৰ পিছত 45 ডেজত ক্লিয়াৰ কৰাৰ উপায় কি আছে start reading all the material available etu neki MFC start reading the syllabus all the question all the books A or B 45 days মেইনছত কেনেকৈ ক্লিয়াৰ কৰিব B MFC so MFC টো এতিয়া পৰা কৰি থাকিলে আপোনাৰ পিছলে প্ৰেছাৰটো কমি যাব নে 45 daysত কৰাতকো would you like to do it in 180 days yes or no MFC এতিয়া 1000 questions হৈ গল 200টা এড হৈ গল you tell me 45 daysত যদি 1000 question পঢ়িব লাগে কিমান প্ৰেছাৰটো কিমান হ'ব আৰু এটো কিমান হ'ব কোনটো কৰিব আপোনালোকে A কৰিব নে B কৰিব মোক কক কিমান কৈ দিয়ক 1000 divided by 180 কিমান হ'ব দি ম্যাথছত বিলিভ কৰে হি এতিয়া পে প্ৰেক্টিস কৰিব 1000 divided by 180 কিমান হ'ব চাই দিয়ক কোনোবাই মই চাব লাগিব 1000 divided by 180 কিমান হ'ব A কিমান হ'ব B কিমান হ'ব কক per day
5.5 per day. I do 22 per day. এতিয়া choice to আপোনাৰ হাতত 5.5 per day মুখস্থ কৰিব নে 22 per day মুখস্থ কৰিব, it's up to you. মই আপোনালোকৰ ৰাস্তা দুটাই দেখাই দিছো, যিটো কৰে চাই লিখক, চাই লিখক, চাই লিখক, নিজে লিখিব দৰকাৰ নাই। ইয়াৰ পৰা ৰাইটিং প্ৰেক্টিচ হ'ব, প্লাস ইয়াৰ পৰা কিৱৰ্ডছ বোৰ আহিব। কিৱৰ্ড প্লাস WP is equal to officer. So আজিৰ পৰা আপোনালোকৰ অকমান চেঞ্জেস আহিছে in your preparation. ধৰিব পাৰিলে মই কি কলো, MFC আৰম্ভ কৰিবলৈ আমি সংখনাদ কৰি দিলো। সংখনাদ বুলি কয় নেকি? সংখনাদ বুলি কয় নেকি? ওকে, কয় বোলে। সো আজিৰ পৰা আৰম্ভ কৰিব নে আপোনালোকে? আজিৰ পৰা কিমান দিন আছে? 180 days আছে নাই? 6 months হ'ব নে? 6 months আছে নে আমাৰ ওচৰত? So 5.5 মানে 6 কে কৰিব। 6 question per day from MFC কৰি যাওক। আৰু যদি 10 কৰিব পাৰে আৰু ভাল। মইতো মিনিমামটো কম, this is minimum. এতিয়া আপোনালোকৰ ওপৰত কথা, আপোনালোকে মিনিমাম কৰে নে maximum you can কৰে? Maximum you can নে মিনিমাম কৰে, it's up to you. এতিয়ালৈকে দুটা কৰিবলৈ কৈ আছিলো, এতিয়া ড'জটো ইনক্ৰিজ হ'ব, ড'জেজটো ইনক্ৰিজ হ'ব আজিৰে পৰা। ঠিক আছে, ক্লিয়াৰ হ'ল? কাবাৰ কিবা আপত্তি আছে? টান নিচিনা লাগিছে? প্ৰথমতে দুটা পৰা আৰম্ভ কৰালো। টান যদি 6 টো লাগিছে, 22 কি কৰিব আপুনি? So this is the new mandate, new thing. মই অফলাইনতো এইটো কৰাইছো, অনলাইনতো এইটো কৰাইছো। আগৰবাৰ এইটো কৰোৱা নাছিলো, আগৰবাৰ মানুহবিলাকে এক্সামৰ আগত কৰিছিলে, তথাপিও যিসকলে আগত কৰিছিলে মই আগতে দিয়ে দিছিলো। কোনোবা আছে নেকি আগতীয়াকে কৰি আছিলে? মই কৈছিলো নেকি আগতীয়াকে? এবাৰ ইন্টাৰভিউ দিয়া, মেইনছ দিয়া কোনোবা আছে নেকি যে আগতীয়াকে MFC কৰি থকা মানুহ? কৰিছে? মিছ বৰাই, মিছ পাটগিৰিও কৰিছে। ওকে, থেংক ইউ সো মাচ। মিষ্টাৰ ফুকনো কৰিছে, মিষ্টাৰ নাথো কৰিছে। আগতে পাৰ ডে 4 questions কৰিছিলে, মিছ মনীষাও কৰিছে। এতিয়া কওকচোন আপোনালোকে এইটো হেল্প কৰিছিলে নে আপোনালোকক মেইনছৰ সময়ত? what do you think? MFC আগৰ পৰা কৰাৰ কাৰণে হেল্প কৰিছিলে নে? অলট কৰিছে বুলি কৈছে বহুতখিনি। ওকে, then I am happy. তেতিয়াহ'লে নতুন সকলে নিউবি মানে কি আৰু কেইদিনৰ পিছত অফিচাৰ হ'বগে আপোনালোকে, তথাপি নিউবি দিছো। আপোনালোকে কৰিবনে? will you do 6 questions minimum per day or no you'll later do 22 questions per day? whatever be your choice. ৰিজাল্ট তেনেকেই পাব, চইচ যেনেকুৱা হ'ব ৰিজাল্টটো তেনেকুৱা হ'ব আপোনালোকৰ। ঠিক আছে, কৰিয়ে আছে? ওকে, ভেৰি গুড। মেইনছ এক্সাম বেয়া হৈছে, আকৌ লাগিব, আকৌ প্ৰেক্টিচ কৰিব লাগিব। ঠিক আছে, যা মেইনছ মোলৈ কল কৰিব, উইল এনালাইজ ক'ত ভুল হ'ল, কি কথা। ঠিক আছে, ওকে, ব্লাড এণ্ড আইৰণ হৈ গ'ল। ঠিক আছে, আৰু আমাৰ নতুন টাৰ্গেটছো আহি গ'ল এতিয়া। হোৱাট ডু উই টাৰ্গেট, এইটো আহি গ'ল। হোৱাট ডু উই টাৰ্গেট? ফাৰ্ষ্ট এংলো-শিখ ৱাৰ, সেইটো হৈ গ'ল। ট্ৰিটি অফ লাহোৰ, মনত ৰাখিব, ভেৰৱাল।
Treaty of Lahore, Treaty of Herwal, মনত ৰাখিলে। Second Anglo-Sikh War. Second Anglo-Sikh War. Lahore and Bharawal treaties were humiliating. কেতিয়া আছিলে Lahore আৰু Bharawal treaty? Date কেতিয়া আছিলে Lahore আৰু Bharawal treaties? 1800, বাকিখিনি ক'ব লাগিব 46. Okay. Dalhousie আছিলে তেতিয়া। Lord Lawrence became the first chief commissioner. First chief commissioner বনিছিলে Lord Lawrence. Significance কি হ'ল এই second Anglo-Sikh war পিছত? চাওক 1848-49 মানে 1856 আগত হয়নে? Yes or no? The Sikhs were to fight loyally for the British in 1857 and in many campaigns till 1947. So Sikh bilakok পাই গ'ল as allies in the army. আৰু Sikhৰ লগত কাক পালে আৰু? Gurkha. Two important martial races পাই গ'ল, martial fighting. Clear? So সেইকাৰণে পিছত help হ'ল নে বাৰু 1857ত? Do you think it became one of the reasons for British conquest, British victory? Do you think Sikhs আৰু Gurkhas বিলাকৰ কাৰণে helpful? Extension of British paramountcy through administrative policy. Yes, no, কোনো কোৱা নাই. Do you think Sikhs plus Gurkhas helped? শুনি আছে নে আপোনালোকে? Yes. Okay, thank you. British paramountcy. Paramountcy মানে কি? Paramountcy meaning to কি? Main power বনাটোকে paramountcy বুলি কয়. Main power. Paramount power. Big power. Extension of British paramountcy through what? Administrative policy. এতিয়ালৈকে আমি কি দেখিলো? এতিয়ালৈকে war. এতিয়া দেখিম diplomacy আৰু administrative mechanism. Diplomacy আৰু administrative mechanism. Two methods আছিলে by conquest আৰু এটা হৈছে diplomacy আৰু administrative mechanism. এনেকুৱা কিবা administrative mechanismৰ নাম ক'ব পাৰিব নেকি আপোনালোকে? Administrative mechanismৰ নাম ক'ব পাৰিব নেকি? কওক। Ring fence policy, subsidiary alliance আৰু doctrine of lapse. Doctrine of lapse আপোনালোকে শুনিছে আগতে doctrine of lapse? শুনিছে নাই শুনা? Subsidiary alliance আমি ডিসকাস কৰিলো। Ring fence policy জানেনে ring fence? Ring fence তো কি হয় আপোনালোকে কওক, মই ডিসকাস কৰিছিলো। Protecting the neighbor. Protecting the neighbor is ring fence policy. And who pays? Who pays? Neighbor যেতিয়া protect কৰে, who pays for a defense? Neighbor state যদি defend কৰিছে, who play? The neighbor state. কি মজা। এটো কিবা এটা কয় অসমীয়াত, মাছৰ তেলেৰে কি বুলি কয়? মাছৰ তেলেৰে মাছ ভজা। আৰু subsidiary alliance তো একেই। মাছৰ তেলেৰে মাছ ভজা টাইপে বস্তু। হয়নে? এগ্ৰি কৰে নে কথাটো? Subsidiary alliance হওক, ring fence হওক, মাছৰ তেলেৰে মাছ ভজা কথা। So they were definitely smart. They applied logic.
তেওঁলোকে কাৰো লগত এনিমি নাছিলে, ৰাইট? তেওঁলোকে যাক যেতিয়া পাৰে ফ্ৰেণ্ডছ বনাইছিলে আৰু যেতিয়া সুবিধা হয় তেওঁলোকক সাবঅৰ্ডিনেট বনাই দিছিলে। তেওঁলোকৰ পাৰ্মানেন্ট এনিমি বোলা বস্তুটো নাছিলে, এনিমি। ধৰিব পাৰিছেনে কথাটো? They were very professional. Emotional নাছিলে যে এনিমি বনাই ল'ব। এনিমি লগতো মিত্ৰতা কৰি লৈছিলে দৰকাৰ হওঁতে। পলিটিক্স। মাৰাঠাৰ লগত এলায়েন্স কৰি লৈছিলে নে ইংলিছে? Yes or no? Against Mysore? ধৰিব পাৰিছেনে? আকৌ মাৰাঠাৰ লগত আকৌ কাজিয়াও লাগিছে পিছতকে। Wherein Hastings took a charge at a critical period. Marathas, Mysore আৰু Hyderabad. এই তিনটাই Warren Hastingsৰ সময়ত হ'ল। Maratha, Mysore আৰু Hyderabad আছিলে। He followed a policy of ring fence which aimed at creating buffer zones to defend the company's frontiers. Company frontier বচাবলে বাহিৰৰ দেশৰ ফ্ৰন্টিয়াৰটো বচাই দিছে। At their expense. It was the policy of defense of the neighbors' frontiers for safeguarding their own territories. Neighbors' frontier. Defense of Awadh, Nawab would pay, meant defense of Bengal. Defense of Awadh, defense of Bengal. Clear? Yes or no? Kiba doubt ase ring fence policy to ki hoy? Any doubt? Afghans or Marathas, military assistance, subsidy forces against external aggression but at own expense. Maratha or Afghans pa bosa bole. Marathas or Afghans pa bosa bole. Baki state ok bilakok bhoy khwaisile. Gabbar aa jayega boli. Subsidiary. Wellesley's policy of subsidiary alliance was an extension of the ring fence system, which sought to reduce Indian states into a position of dependence on British government. Indian states bilake itu hitur logot fight kori thakute tar love, tar profit, who gain from these wars? Who gain by fights? Who gain from these fights? Oh, the English, very good. Warren Hastings or asile ekhini kotha. Subsidiary Alliance. Lord Wellesley, Subsidiary Alliance, 1798 by 1805. Lord Wellesley asile. Subsidiary Alliance spelling to thik kobo lagbo. Subsidiary Alliance was used to build an empire in India. The allying Indian states ruler was compelled to accept the permanent stationing of a British force within his territory and pay a subsidiary for its maintenance. So, etia ei state khonor kunuba manhu goi pne Britishor tat asilege niki? Englishor tat asilege niki? Ne English compelled the other state. Compassion na kothato? Yes. Etia amar Indiaৰ পৰা ইণ্ডিয়াৰ যদি এখন বেলেগ কান্ট্ৰি লগত আমাৰ কানেকশ্যন আছে তেতিয়া ইণ্ডিয়াৰ পৰা অফিচাৰ্ছ কিছুমান যায় ইয়াত থাকে এই অফিচাৰ্ছ বিলাকৰ নাম জানে নেকি ইণ্ডিয়াৰ পৰা এই অফিচাৰ্ছ বিলাকক কি বুলি কয় তেওঁলোকৰ কমন নেমটো কি তেওঁলোকৰ সাৰ্ভিসটো কি
Indian Dash Service. UPSC under service to ahe. Indian Foreign Service. Yes. Indian Foreign Service. আপোনালোকে same বস্তু যি পঢ়ি আছে Indian Forest Service officer হ'ব পাৰিব. A British resident in his court could not employ any European without prior approval. So Mercedes, BMW, এইবিলাক উঠিবই লাগিব আপোনালোকে বোলে নাই মই বলেৰোত উঠিম এনেকৈ ক'লে নহ'ব আৰু এটা অফিচৰ ফালৰ পৰা আপোনালোকক Mercedes, BMW দিব আৰু around 5 lakh rupees দিব every month apart from your salary to entertain your guests in 5-star. যাতে আপোনালোকে কোনোবা ডিল কৰি থাকোতে ইণ্ডিয়াৰ হৈ পিনে কিবা ডিল কৰি আছে লাষ্টত বোলে পইচা দিব হওঁতে বোলে নাই মোক পইচাই নাই নহয় তেতিয়া ৰৈ থাকিবলগীয়া নহয় লাষ্ট পাবলগীয়া নহয় যাতে হয়নে আপোনালোকৰ হেল্থৰ কাৰণে কোনো প্ৰব্লেম নাই আপোনালোকৰ হেল্থেই আপোনালোকৰ মামী পাপা দেউতা ল'ৰা ছোৱালী হেল্থৰ কাৰণে একদম বেষ্ট অফ দ্য বেষ্ট হস্পিটেলছ free of cost from the government air tickets free roam around the world জানেনে এইবিলাক কথা আপোনালোকে যে পঢ়িলে ভালকে পঢ়িলে কি হয়গে ভালকে যদি পঢ়ে all these things are there in store for you আৰু ইমিউন হৈ যায় ন আপোনালোকে কোনো ক্ৰিমিনেল অফেন্স আপোনাৰ এগেইনষ্টত হ'ব নোৱাৰে you know all these things the same আপোনালোকে এইবিলাক যে পঢ়ি আছে এইবিলাকে পঢ়িয়ে আপোনালোকে এই চাকৰিটো পাব পাৰিব yes no অসম পা বহুত UPSC ক্লিয়াৰ কৰিছে আৰু IFS লৈছে could not employ any European without prior approved etia they could not make friends with any other people nor could negotiate with any other Indian ruler without consulting the Governor General. In return, the British would defend the ruler from his enemies and will not interfere in the matters of the allied state. কৈছে ব্ৰিটিছে কি কৈছে ডিফেন্ড কৰিব ৰুলাৰটোক আৰু ইন্টাৰফেয়াৰ নকৰে in the matters of the allied state. ঠিক আছে effect immense gains for the East India Company by extending areas under British control. During the 7 years rule of Wellesley, over 100 small and big states of India signed subsidiary treaty. Ki moza. So, enukwa dhornor administrative policy. The gute India khonok subsidiary alliance ole convert kori dile. So, এইবিলাক asile Britishor hangatic policy. Coming straight from logic. Analysis kori pine they strategized or they conquered evolution English e ako ei subsidiary alliance eblako dupli pa hikisile French governor who first gave the European troops to Indian rulers to fight their wars ইয়াৰ পৰাই তেওঁলোকে শিকি পিনে ডেভেলপ কৰিলে বেছি ভালকে ডেভেলপ কৰিলে Awadh was the first subsidiary state 1765 1765 ote Awadh subsidiary alliance লৈছে 1765 ত কোনখন ব্যাটল হৈছিলে
কোনখন বেটেলৰ পিছত লৈছিলে 1765 মানে কোনখন বেটেলৰ পিছত কওক আপোনালোকে সকলোৱে BUXAR হয়নে ভেৰি গুড সবেই লিখিব লাগিব Allahabad Treaty. It was in 1787 that company insisted that the subsidiary states should not have foreign relations. এবোৰ আস্তে আস্তে কে এটা উলাই গৈ আছে তেওঁলোকৰ কথা Wellesley's idea surrender of territory in full sovereignty for maintenance of subsidiary force. So zamindari rights লাগিব আমাক zamindari rights আৰু full sovereignty ইয়াৰ পিছৰ পৰা আপোনাৰ এক টকাও নিদো সব আমাৰ আৰু কিহৰ কাৰণে subsidiary army টো ৰাখিবৰ কাৰণে আইডিয়াও দেখিছেনে ভাল লাগিছেনে আইডিয়াটো এটো যে ফুল সভাৰেণ্টিত লাগিব টেৰিটৰি সাৰেন্ডাৰ কৰিব লাগিব আৰু গোটেই লাইফৰ কাৰণে হেতু আমাৰ পৰা একো পইচা নাপাব ইটস free subsidiary was exorbitantly high poor rulers could not pay so they give territory ইমান বেছি তেওঁলোকে ডিমান্ড কৰি দিছিলে protection money টাইপৰ আছিল নে protection money হয়নে companies entry into the affairs of the state had begun British resident companies entry into the affairs of the state has begun কেনেকে British resident এজন যে আছিল সেই British resident জনৰ কাৰণে গোটেই কথাখিনি ইন্টেলিজেন্স পাই গৈ আছিল নে yes or no British গোটেই ইনফৰমেশন পাই গৈ আছিল নে Nizam 1798 বহুতে কয় the first subsidiary state Nizam হয় Hyderabad আৰু কয় যে প্ৰথমখন কি বুলি কৈছিলে আউদখন ৰিং ফেন্সৰ আন্ডাৰত আছিল বুলি কয় প্ৰথমতে ৰিং ফেন্সৰ আন্ডাৰত আছিল আৰু আউদখন পিছতহে মানে হৈছে বুলি কয় so it's a difference of opinion ঠিক আছে so examত এটো যদি আহে all will be confused আপুনি কি দিব মোক কক আউদ দিব নে নিজাম দিব first state Indian state যে কাক দিব Subsidiary Alliance আউদ বুলি কব নে নিজাম বুলি কব so history to বহুত দিগদাৰ হৈ যায় a lot of times দিগদাৰে হয় history to objectify কৰিবলে এতিয়া হেতু আৰু জি দিয়ে দিব আৰু এটো আৰু APSC হে কোনটো ভাবে হেতু APSC ৰিপৰ্ট কথা আৰু নিজাম ফাৰ্স্ট ষ্টেট নে আউদ ফাৰ্স্ট ষ্টেট Mysore 1799 Tanjore তাৰপিছত আকৌ আউদ দেখিছেনে একেটা সোৰ্সৰ পৰা এটো দিছে আউদ 1801 of Subsidiary Alliance বুলি কৈছে Peshwa 1801 দিগদাৰ সেইকাৰণে আচ্ছা আপোনালোকে মোক কুইকলি কওকচোন মাৰাঠাজ সকলৰ বিষয়ে মাৰাঠাজৰ কেটা ফৈদ আছিলে 1 2 3 4 কিমানটা আছে মই নকওঁ আপোনালোকে কক আৰু তেওঁলোকৰ জেগাবিলাকো কক আৰু মানুহবিলাকো কক হোলকাৰ ইন্দোৰ ওপৰৰ পৰা যদি আহে সিন্ধিয়া গোৱালিয়ৰ হোলকাৰ ইন্দোৰ ভোসলে নাগপুৰ পেশৱা পুনা গায়কৱাড of Baroda
তো 5টা হয়নে 5টা আমি পাইছো যি 5টা পাৰিছে ভেৰি গুড আৰু যি 5টা নাই পোৱা গুড একো প্ৰবলেম নাই 5টা পাৰি গলে হৈ গল এতিয়া মোক খুদিছে কোনটো ৰাইট হ'ব মোৰ মতে see it's opinion based opinion যত আহে তাত subjective হৈ যায় হয়নে মোৰ মতে it is নিজাম the first subsidiary alliance গ্ৰহণ কৰিছে ঠিক আছে I would give Nizam any day over Awadh আপোনালোকে এগ্ৰি কৰিব পাৰে বা ডিসএগ্ৰিও কৰিব পাৰে কিছুমান কিতাপত আৱাদ দিয়া আছে কিছুমান কিতাপত নিজাম দিয়া আছে এটা কাকনো ফলো কৰিব এতিয়া ক্লিয়াৰ যে এটো আনক্লিয়াৰ হিষ্ট্ৰীটো তেনেকুৱা ক্লিয়াৰ যে এটো আনক্লিয়াৰ ক্লিয়াৰ ওকে Doctrine of lapse কি হয় Doctrine of lapse আমি কাইলে পৰা পঢ়িম মোৰ গাটো অকমান ভাল নাই সো আজিলে ইমানতে হামৰো ঠিক আছে কাইলে আকৌ লগ পাম same time same channel till then take care আৰু লিখি যাওক আজি আপোনালোকৰ নতুন আপোনালোকৰ টাৰ্গেটস আহি গল ঠিক আছে thank you so much